কংগ্ৰেছে কাৰোবাক ক'ৰবাত ট্ৰিটমেণ্ট কৰি দিছিল নেকি সূতা কম্বল আঁঠুৱাৰ বাহিৰে কিবা দিছিল নেকি চৰৰ চৰৰ ল'ৰা সেইখিনি সময়ত বি ডি অ' চাকৰি পাইছিল নেকি কেতিয়াও পোৱা নাই গতিকে চৰৰ মানুহে ডেফিনেটলি এবাৰ বিজেপিক ভোট দিব ৰূপহীত দহখন বাৰখন কৰিলোঁ প্ৰত্যেকখন মিটিঙতহে সাত আঠ হাজাৰ দহ হাজাৰ মানুহ ভূপেন বৰা ডাঙৰীয়া প্ৰথম আহিছে আৰু সমষ্টিত তিনিখন বা চাৰিখন মিটিং কৰিছে মানুহ আধাতকৈ আমাৰ মিটিঙতকৈ কম হৈছে আজি ৰিজাল্ট ওলাই গ'ল আৰু আশা ৰাখিছোঁ সকলোৱে বিজেপিক ভোট দিব মই চহৰ অঞ্চলতো সুধিছোঁ আপোনালোকে ফ্ৰী ৰেচন পাইছেনে নাই ফ্ৰী চাউল পাইছেনে নাই সকলোৱে চাউল পাইছোঁ বুলি কৈছে মই সুধিছোঁ ইয়াতে বিনামূলীয়া এডমিশ্যন হয়নে নহয় হয় বুলি কৈছে আৰু মই সুধিছোঁ ইয়াতে অৰুণোদয় পেন নেপাই পাইছোঁ বুলি কৈছে আৰু যেতিয়া মই সুধিছোঁ চাকৰি ইয়াতে পাইছেনে নাই ক'লে যে ওচৰৰ চৰৰ তাত বি ডি অ' পাইছে গতিকে এটকৈ আৰু সুখৰ কথা চহৰবাসীৰ কাৰণে কি হ'ব কংগ্ৰেছৰ দিনত এনেকুৱা কেতিয়াও হোৱা নাছিল সকলোৱে ঘৰে ঘৰে আয়ুষ্মান কাৰ্ড পাইছে এনেকুৱা চহৰ অঞ্চলৰ কাৰণে কোনো চৰকাৰে কৰা নাছিল মই দৃঢ়তাৰে ক'ম মই চেলেঞ্জ কৰি ক'ম কংগ্ৰেছে কাৰোবাক ক'ৰবাত ট্ৰিটমেণ্ট কৰি দিছিল নেকি সূতা কম্বল আঁঠুৱাৰ বাহিৰে কিবা দিছিল নেকি চৰৰ ল'ৰা সেইখিনি সময়ত বি ডি অ' চাকৰি পাইছিল নেকি কেতিয়াও পোৱা নাই গতিকে চৰৰ মানুহে ডেফিনেটলি এবাৰ বিজেপিক ভোট দিব মানুহ কিমান কিমান হৈছে আমাতকৈ বেছি হৈছে নে কম হৈছে আমাতকৈ কম হৈছে নে বেছি হৈছে মানে আজি একচুৱেলি ৰিজাল্ট ওলাই গ'ল মইতো লাষ্ট চাৰিদিন পাঁচদিন দুটা দুটা পঞ্চায়ত লৈ মিটিং কৰিছোঁ অন্য কওক ঢিঙত এতিয়ালৈকে চাগৈ দহখন বাৰখন কৰিলোঁ ৰূপহীত দহখন বাৰখন কৰিলোঁ প্ৰত্যেকখন মিটিঙতহে সাত আঠ হাজাৰ দহ হাজাৰ মানুহ ভূপেন বৰাডাঙৰীয়া প্ৰথম আহিছে আৰু সমষ্টিত তিনিখন বা চাৰিখন মিটিং কৰিছে মানুহ আধাতকৈ আমাৰ মিটিঙতকৈ কম হৈছে আজি ৰিজাল্ট ওলাই গ'লোঁ আৰু আশা ৰাখিছোঁ সকলোৱে বিজেপিক ভোট দিব মই চৰ অঞ্চলতো সুধিছোঁ আপোনালোকে ফ্ৰী ৰেচন পাইছেনে নাই ফ্ৰী চাউল পাইছেনে নাই সকলোৱে চাউল পাইছোঁ বুলি কৈছে মই সুধিছোঁ ইয়াতে বিনামূলীয়া এডমিশ্যন হয়নে নহয় হয় বুলি কৈছে আৰু মই সুধিছোঁ ইয়াতে অৰুণোদয় পাই নে পাই পাইছোঁ বুলি কৈছে আৰু যেতিয়া মই সুধিছোঁ চাকৰি ইয়াতে পাইছেনে নাই ক'লে যে ওচৰৰ ওচৰৰ তাত বি ডি অ' পাইছে গতিকে ইয়াতকৈ আৰু সুখৰ কথা চহৰবাসীৰ কাৰণে কি হ'ব কংগ্ৰেছৰ দিনত এনেকুৱা কেতিয়াও হোৱা নাছিল সকলোৱে ঘৰে ঘৰে আয়ুস্মান কাৰ্ড পাইছে এনেকুৱা চহৰ অঞ্চলৰ কাৰণে কোনো চৰকাৰে কৰা নাছিল মই দৃঢ়তাৰে ক'ম মই চেলেঞ্জ কৰি ক'ম কংগ্ৰেছে কাৰোবাক ক'ৰবাত ট্ৰিটমেণ্ট কৰি দিছিল নেকি সূতা কম্বল আঁঠুৱাৰ বাহিৰে কিবা দিছিল নেকি চৰৰ ল'ৰা সেইখিনি সময়ত বি ডি অ' চাকৰি পাইছিল নেকি কেতিয়াও পোৱা নাই গতিকে চৰৰ মানুহে বিজেপিক আমাতকৈ কম হৈছে নে বেছি হৈছে মানে আজি একচুৱেলি ৰিজাল্ট ওলাই গ'ল মইতো লাষ্ট চাৰিদিন পাঁচদিন দুটা দুটা পঞ্চায়তলৈ মিটিং কৰিছোঁ হয় নহয় কওক ঢিঙত এতিয়ালৈকে চাগৈ দহখন বাৰখন কৰিলোঁ ৰূপহীত দহখন বাৰখন কৰিলোঁ প্ৰত্যেকখন মিটিঙতহে সাত আঠ হাজাৰ দহ হাজাৰ মানুহ ভূপেন বৰাডাঙৰীয়া প্ৰথম আহিছে আৰু সমষ্টিত তিনিখন বা চাৰিখন মিটিং কৰিছে মানুহ আধাতকৈ আমাৰ মিটিঙতকৈ কম হৈছে